guys, namaskar. I'm going to video. I'm going to show you a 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 video. I'm going Let's go. So, my man, I got to a hisu sire su. No, in a swan. I do a marpe here. I talk to Kora as he mane Kora Patisse, a bishnu puja. So, by her keep a giving me. Ami, love Koripa Vita Humaya su. Can you video Koripa last labor? Kunkun mana, but he's not. By mane, you enjoy. কিবলি কম মামা আছে তে আছে লাজ লাগে ন সিনা কি তে লাগে ন হয় শুলি খিনি উঠা আছে তো কোন বিষয় মা কল কাম বেলাগে তা মত আহিলু হাতৰ মন নাথাকিলু আৰু চাও সুপিনে পঠাৰ মানুহৰ ঘৰ বেছি নাই Man moza, bota hamari thagi po. Gorom dira bohun moza thagi po. Oh, bohun pa video pa hana yata bohi bohi kali. Joy Ratnaoli thana. Video tu edit koi option. Edya. Niya ma. Chips khasu. Point of view,
গোহানে পূজা পিনে কৰি আছে আৰু এতে মই বহি বহি এডিটিং কাম দেখালো তেনেকি আগত অকণ মই আপোনালোকক কি হয় দেখুৱাই থাকিম তাৰ আগত এনেকৈ পূজা কৰি আছিলে দিয়া দেখুৱাই দিলোঁ বিষ্ণু পূজা দেখিছোঁ ফাৰ্ষ্ট টাইম কিন্তু শুনিছোঁ বহুত ধোঁৱা হৈ আছে চকু মোৰ একদম জ্বলি গৈছে আকৌ কোন টাইমৰ পিছত লগ পাম নেকি দেখুৱাই থাকিম অথনি মই ভাত পানী খালোঁ অথনি মানে অকণ আগতে চাৰে তিনিটা বাজিছে তাৰপিছত প্ৰসাদ চকাত খালোঁ একো মানে একো নেদেখুৱালোঁৱে মই মাইণ্ডতে ওলাই গ'লো যে ব্লগ এটা কৰি আছিলোঁ ভাতৰ লগত আছিলে পনীৰ কাবুলি ভোজ সেইটো তাৰ চলে টাইপ
হলে আৰু তাৰ পিছত পাপৰ বাছত সয়াবিনৰ ভাজি তাৰ পিছত বেঙেনা বেচন ফ্রাই পাপৰটো কলো সয়াবিন মানে তাতে ৰঙালাউ দিছিলে তো ৰঙালাউ ভাজি হল সয়াবিন ভাজি 2000 years later. Hello guys, good morning. Happy says like a one piece dinner vlog kori so think I dum na hoy kali moi opone vlog na kori do bhabi so vlog to ate hamoy dio karon aro vlog to continue kori bol ekdom mane ichha jane to vlog to jare dihal hal ekhane ta vlog to hamaisu যদি ভাল পালে এটা লাইক কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিব কাখনে থাকা বেল আইকনটো প্রেস কৰিব নাপাহৰিব আৰু তাতে অল কৰি দিব আকৌ এটা নতুন ভিডিঅ' হৈ যাব তেতিয়া কানে বাই বাই ষ্টে হোম ষ্টে সেফ